আমি আপোনাক জনায় আহিছো সিন্ডিকেটক কেন্দ্র কৰি নিশা উত্তপ্ত হয় জোৰাবাট অসম মেঘালয়ৰ দুই ফৈদৰ মাজত প্ৰচণ্ড মারপিট দুৰ্বৃত্তৰ ৰাজপথত বগৰাই দিয়া আৰক্ষীৰ বেৰিকেড বাতৰি সংগ্ৰহৰ বাবে যোৱা নিউজ 18ৰ সাংবাদিকক আক্ৰমণ জোৰাবাট থানাৰ সন্মুখতে আক্ৰমণ নিউজ 18ৰ সাংবাদিকক কৰ্তব্যৰত সাংবাদিকক আক্ৰমণ কৰি পলায়ন কৰে সিন্ডিকেট চক্ৰই দুৰ্বৃত্তৰ কাঢ়িনিয়ে সাংবাদিকৰ মোবাইল ফোন ভাঙি পেলায় ব্লুটুথ হেডফোন সিন্ডিকেট চক্ৰৰ দপদপনিত সহায় জোৰাবাট আৰক্ষী জোৰাবাট উড়ান সেতুর তলত সৃষ্টি হয় এক উত্তপ্ত পরিস্থিতি কয়লা সিন্ডিকেটক লৈ নিশা উত্তপ্ত হয় জোৰাবাট অসম মেঘালয়ৰ কয়লা সিন্ডিকেটক লৈ দুই ফৈদৰ সংঘাত ছয় নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আক্ৰমণ প্ৰত্যাক্ৰমণত আহত হয় বহুজন দীৰ্ঘদিনৰে পৰা বিকল হৈ আছে জোৰাবাট আৰক্ষীৰ চি চি টিভি অপৰাধীক চিনাক্ত কৰাত ব্যৰ্থ জোৰাবাট আৰক্ষী ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি অব্যাহত আছে চেপা উত্তেজনা আমার সতীর্থ সাংবাদিক বলেন ভট্টাচার্যর সঙ্গে আমি পোনপটিয়া সম্প্রচারত সংযুক্ত হয়েছো বলেন দীর্ঘদিনে এনেকা ধরনের সংঘাত চলি আহিছে কিন্তু এই সংঘাত নিরাময়ত বারে বারে কিয় ব্যর্থ হয়েছে জোৰাবাট আরক্ষী কালি নিশা সংঘটিত হওয়া এই ঘটনার পিছত শেহতি আরক্ষী কি খবর লাভ করেছে আপনি এই মুহূর্তত নিশ্চয়কৈ জয়ন্ত যোৱাকালি নিশাৰ ভাগত সংঘটিত হৈছিল সেই ভয়ংকৰ অঘটন আৰু দেখিব পোৱা গৈছিলে মই জষ্ট উপস্থিত আছোঁ এয়া হৈছে জোৰাবাট থানাৰ সন্মুখ আৰু এই জোৰাবাট থানাৰ সন্মুখৰ পৰা এই স্থানৰ পৰা প্ৰায় মাথোন 100 মিটাৰ দূৰত্বতে যোৱাকালি দেখিবলৈ পোৱা গৈছে এক তীব্ৰ সংঘাতৰ সৃষ্টি হৈছিলে দুটা ফৈদৰ মাজত সেয়া হৈছে মেঘালয় চুবুৰীয়া মেঘালয় আৰু অসমৰ এটা দুটা চিণ্ডিকেট পাৰ্টিৰ মাজত হোৱা এখন খণ্ডযুদ্ধ আৰু সেই খণ্ডযুদ্ধৰ মাজত দেখিবলৈ পোৱা গৈছিলে বহু সময় ধৰি আৰক্ষীয়ে ইয়াক নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা চলোৱা হৈছিলে দেখিবলৈ পোৱা গৈছিলে বহু সময় ধৰি নিয়ন্ত্ৰণ চেষ্টা চলোৱা হ'ল যদিও কিন্তু নিয়ন্ত্ৰণলৈ আনিব পৰা নাছিলে কিন্তু এই দুই পক্ষৰ মাজত লিপ্ত হৈ থকা সংঘাতৰ যেতিয়া সংবাদ মাধ্যমে বাতৰি পৰিৱেশন কৰিবলৈ আমাৰ নিউজ 18ৰ সতীৰ্থ মৌচুমে যেতিয়া বাতৰি পৰিৱেশন কৰিবলৈ আহিছিলে আৰু তেতিয়াই আচলতে আক্ৰমণকাৰীয়ে সেই ধৰণৰ আঘাত প্ৰাপ্ত কৰিছিলে মৌচুমক বিভিন্ন ধৰণৰ লক্ষ্য কৰি লোৱা হৈছিলে কিয় আচলতে বাতৰি পৰিৱেশন কৰা হ'ব সেই চক্ৰটোৰ মাজত যি আচলতে বুজাপৰা সেই বুজাপৰা যোৱাকালি ক'ৰবাত অমিল হৈছিলে আৰু যাৰ কাৰণে দেখিবলৈ পোৱা গৈছে এটা চক্ৰই মানি লোৱা নাছিলে আনটো চক্ৰক আৰু যাৰ কাৰণে দেখাৰ খণ্ডযুদ্ধৰ সৃষ্টি হৈছিলে গতিকে সতীৰ্থ মৌচুম এই মুহূৰ্তত আমাৰ সৈতে আছে নিশাৰ ভাগত আচলতে সেই কি সংঘটিত হৈছিলে কিদৰে আচলতে এটা চক্ৰই আনটো চক্ৰৰ লগত খণ্ডযুদ্ধত লিপ্ত হৈছিলে এই গোটেই বিষয়খিনি আমি পাতিম সতীৰ্থ মৌচুম যোৱাকালি নিশাৰ পৰিৱেশ অত্যন্ত ভয়ংকৰ এক পৰিৱেশৰ সূচনা হৈছিলে জানিব পৰা মতে দুটা ফৌজৰ মাজত এই কাজিয়াৰ সূত্ৰপাত হৈছিলে ইয়াৰ কাৰণ হৈছে একমাত্ৰ চিণ্ডিকেট কি হৈছিলে প্ৰকৃত ঘটনা হয় নিশ্চয়কৈ জোৰাবাট উড়ন সেতু যি ছয় নং ৰাষ্ট্ৰীয় ঘাইপথ আছে মেঘালয়ৰ পৰা অহা পথছোৱা নিশাৰ ভাগত আচলতে জোৰাবাটৰ এই অঞ্চলটোত এক চিণ্ডিকেট চক্ৰ জড়িত হৈ পৰে আৰু আৰক্ষীৰ উপস্থিতিত আচলতে এই যি জোৰাবাটৰ পৰা যিসকল চিণ্ডিকেটৰ বাহন আহে যি কয়লা চিণ্ডিকেটৰ বাহন আহে সেই বাহনসমূহত তেওঁলোকৰ হাতত অলৰেডি নাম্বাৰ দিয়া থাকে মানে সেই বাহনসমূহ পাৰ কৰোৱাৰ বাবে আৰু উপস্থিত থাকে আৰক্ষী যোৱাকালিও তেনে ঘটনা হৈছিলে আৰু জোৰাবাটৰ যিসমূহ বাহনৰ আচলতে তেওঁলোকৰ তাত নাম নাছিলে সেইসমূহ বাহন যাবলৈ দিয়া নাছিল যাৰ পৰিপ্ৰেক্ষিতত আচলতে জোৰাবাটৰ এক দীঘলীয়া শাৰী হৈছিল যানজঁটৰ তাৰ পাছত স্থানীয় যুৱকসকলে আহিছিল যে এই যানজঁট কিহৰ কাৰণে হৈছে তেওঁলোকক বেৰিকেড খুলি দিব লাগে আৰু লক্ষণীয় বিষয়টো যে বেৰিকেড লগাই আৰক্ষীৰ সন্মুখত এই যি চিণ্ডিকেট বাহিনী চলে আৰু এই তেওঁলোকৰ মাজত তেতিয়াই আচলতে মেঘালয় আৰু অসমৰ এই দলটোৰ মাজত মতানৈক্য হয় মাৰপিটৰ ঘটনা সংঘটিত হয় ঘটনাস্থলীত বহু সময় আৰক্ষী পৰিস্থিতি নিয়ন্ত্ৰণৰ চেষ্টা চলে আমি বাতৰি সংগ্ৰহৰ বাবে খবৰ পোৱা ভিত্তিত আহিছিলোঁ আহি আচলতে উক্ত য'ত ঘটনা সংঘটিত হৈছে তালৈ নগৈ জোৰাবাট আৰক্ষী থানাৰ সন্মুখত ৰৈছিলোঁ আৰু আমাৰ জ্যেষ্ঠ সাংবাদিকৰ সৈতে যি বাৰ্তালাপ কৰি আচলতে তেওঁলোকক আহ্বান জনাইছিলোঁ আহিবৰ কাৰণে তেওঁলোক আহি পোৱাৰ আগতে আচলতে জোৰাবাট যি ব্ৰিজৰ যি উড়ন সেতুৰ তলৰ পৰা আচলতে এখন টাটা চুমু চাইৰেন বজাই আৰক্ষীৰ গাড়ী অহাত ভিডিঅ' লোৱা হয় আৰু এই ভিডিঅ'টো লওঁতে আচলতে তাত যিসমূহ যি চিণ্ডিকেট বাহিনী আছিলে আৰক্ষী থানাৰ সন্মুখত ইয়াত যি আৰক্ষী বাহিনীৰ চৰি যি মানে চিণ্ডিকেটৰ বাহিনীৰ লোকসকল আছিলে সেইসকল লোকে মোবাইল কাঢ়ি লৈছে তাৰপিছত ব্লুটুথ কাঢ়ি লৈছে মোবাইলটো নিদি আৰক্ষীক কোৱা গ'ল যে মোবাইলটো কাঢ়ি লৈছে আপোনালোকৰ সন্মুখতে একো নকৰে কিয় এনেকৈ কোৱাৰ পিছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰিলে উপায়ন্তৰণসকল লোক কোন হয় সেইসকল জানিব পৰা মতে যি ঘটনা আচলতে সংঘটিত হ'ল এই গুণ্ডা বাহিনী
যি আছে সিন্ডিকেট বাহিনী, সিন্ডিকেট চক্রর সহ জড়িত একাংশ লোক আৰু এজন দুজন নহয় কেইবাগৰাকী লোক আছিল, কেইবাখনো বাহনত আছিল। আৰু তাৰপিছত আমাৰ জ্যেষ্ঠ সাংবাদিক যি গুৱাহাটীৰ পৰা আহি এই স্থানত উপস্থিত হোৱাৰ লগে লগে আচলতে তেওঁলোকে আমাৰ নিউজ এইটিনৰ সাংবাদিকৰ কেমেৰা আচলতে অন কৰাৰ পাছত তেওঁলোক এই স্থান ত্যাগ কৰি আঁতৰি গৈছে। কিন্তু লক্ষণীয় বিষয়টো হ'ল যোৰাবাটত নিশা আচলতে সিন্ডিকেট বাহিনীৰ দপদপনি চলে, সাধাৰণ লোকৰ বাবে এক পৰিৱেশ নাথাকে, যে কালি নিশা এই ঘটনা সংঘটিত হোৱাৰ পিছত নেকি যোৰাবাট থানাৰ অচি গৰাকী ভাস্কৰ জ্যোতি দাস কাষতেই আছিল, কি কাৰণত নীৰৱ দৰ্শক হৈ চাই থাকিল? আপুনি ইতিমধ্যে আৰম্ভণিতে উল্লেখ কৰিছে যে ক'ৰবাত কিবা বুজাবুজি, কিবা গোপন বুজাবুজি আছে নেকি যাৰ বাবে আৰক্ষীৰ ছত্ৰছায়াতে দীৰ্ঘদিনে এই কয়লাৰ নামত চিণ্ডিকেট চলি আহিছে? সেই কথাখিনিয়ে জয়ন্ত ক'ব পাৰি যে আচলতে যোৰাবাট আৰক্ষীৰ অচি আচলতে বা আৰক্ষী থানাত থকা নিয়োজিত হয় এইসকল বিষয়াই আচলতে এই ধৰণৰ কৰ্মকাণ্ডত যদিহে লিপ্ত নাথাকে তেতিয়াহ'লে দেখিবলৈ পোৱা হয় যে এই ধৰণৰ আচলতে মৌচুমে কোৱাৰ ধৰণে আচলতে এইসমূহ ত্ৰাস সৰবৰাহৰ ক্ষেত্ৰত তেখেতসকলে সহযোগিতা নাথাকিলেহেঁতেন। কাৰণ মই ইতিমধ্যে দেখুৱাইছোঁ যে যিখন থানা সেই থানাখনৰ সমুখভাগতেই আচলতে সেই ঘটনাকাণ্ড সংঘটিত হৈছিল আৰু সদায়ে আচলতে সঘনে অভিযোগ আছে যে একাংশ কয়লা ভৰ্তি ট্ৰাক যিসমূহ আচলতে অসমত প্ৰৱেশ কৰিব নোৱাৰে সেইসমূহ পাৰ কৰি নিয়াৰ কাৰণে কিছুমান ইয়াত মুষ্টিমেয় লোক ইয়াত ব্যৱহাৰ কৰা হয়, অৰ্থাৎ সেইসকল চিণ্ডিকেটকাৰী এটা মোটা অংকৰ ধনৰ বিনিময়ত অসম পাৰ কৰি লৈ যোৱা হয়। গতিকে সেই চক্ৰটোক আচলতে এই আৰক্ষী থানাৰ তৰফৰ পৰা আচলতে সঘনে তেখেতসকলে ৰক্ষণাবেক্ষণ দি আহিছিলে। দেখিব পোৱা গৈছে যোৱাকালি যিগৰাকী অচিৰ কথা আহিছে বা যোৰাবাট আৰক্ষী থানাৰ অচিৰ কথা আহিছে যে তেখেতক ঘটনাস্থলীত উপস্থিত আছিল, কিন্তু নীৰৱ দৰ্শকৰ ভূমিকা অৱলম্বন কৰিছিলে যি চিণ্ডিকেটকাৰীয়ে হওক বা যি আচলতে ইয়াত তাক সৰবৰাহ কৰে সেইসকলক, কিন্তু তাৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সক্ষম নহ'ল। হয় নিশ্চয়কৈ বলেন, বৰ্তমানলৈকে আৰক্ষীয়ে কোনো লোকক আটক কৰা বা ইমান ডাঙৰ এটা ঘটনা সংঘটিত হৈ গ'ল বৰ্তমানলৈকে আমি জানিব পৰা নাই যে কোনো লোকক আটক কৰিছে। কিন্তু আচলতে নিশা উৰণ সেতুৰ তলত যি ভয়ংকৰ কাণ্ড সংঘটিত হ'ল তাৰ পাছত আচলতে আৰক্ষীয়ে সেইসকল লোকক আঁতৰাই পঠিয়াবলৈ চেষ্টা কৰিছিল, কিন্তু যোৰাবাট আৰক্ষী থানাৰ সন্মুখত সাংবাদিক উপস্থিত হোৱাৰ পিছত সাংবাদিকে ভিডিঅ' সংগ্ৰহৰ বাবে সাংবাদিকে ভিডিঅ' লোৱাৰ সময়ত সাংবাদিকৰ মোবাইল কাঢ়ি লয়, আৰক্ষীক আহ্বান জনোৱা হয় যে সাংবাদিকৰ মোবাইল কাঢ়ি লৈছে, তাৰ পাছত আৰক্ষী নীৰৱ দৰ্শক হৈ থাকে। সমগ্ৰ ঘটনা আচলতে ৰহস্যৰ আৱৰ্তত, কিয়নো আচলতে বৰ্তমানলৈকে যোৰাবাট আৰক্ষীয়ে কোনো লোকক আটক কৰিছে বুলি জানিব পৰা হোৱা নাই আৰু কোনো ঘটনাৰ যি গোচৰ ৰুজু হৈছে বুলি বৰ্তমানলৈকে জানিব পৰা নাই। কথাটো হ'ল যে নীৰৱ দৰ্শকৰ ভূমিকা পালন কৰা আঁৰত কি থাকিব পাৰে, কিহৰ কাৰণে নীৰৱ দৰ্শকৰ ভূমিকা পালন কৰে আৰক্ষীয়ে? আৰক্ষীৰ মূল লক্ষ্য আছিলে যে ঘটনাস্থলীত বা সেই স্থানত নিশা যেতিয়া উত্তেজনাময় পৰিৱেশৰ সূচনা হৈছিলে যিসকল লোকে বাধা প্ৰদান কৰিছিলে, যিসকলে ট্ৰাকসমূহ আগুচি ধৰিছিলে বাধা প্ৰদান কৰিছিলে সেইসমূহ সেই গৰাকীসমূহক তেখেতসকলে আটক কৰিব লাগিছিলে বা সোধ পোছ কাৰণে লৈ যাব লাগিছিলে। কিন্তু আৰক্ষীৰ নীৰৱতা ভূমিকাৰ অৱলম্বন কৰাৰ আঁৰত কি হ'ব পাৰে? হয় নিশ্চয়, এই যে চিণ্ডিকেট চক্ৰটো বৃহৎ শক্তিশালী চক্ৰ, আপোনাৰ মোৰ দৰে সাধাৰণ সাংবাদিকে বা সাধাৰণ ৰাইজে ইয়াৰ ৱাৰি নাপাম। আৰু নিশ্চয়কৈ আমি এই বিষয়ত দীৰ্ঘদিনৰ পৰা অভিযোগ শুনি আহিছিলোঁ, যদিও কালি আচলতে যি ঘটনাৰ উৎপত্তি হ'ল বা উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হ'ল সেই সময়ত বাতৰি সংগ্ৰহৰ বাবে আহি যি পৰিস্থিতিৰ সন্মুখীন হ'লোঁ তেতিয়াহে অনুভৱ কৰিব পৰা গৈছে যে কি এক ভয়ংকৰ পৰিৱেশৰ বলেন। আৰু মৌচম, আমি এই মুহূৰ্তত দুয়োগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ।